Baruah birudhe adalatot charsheet dakhil hol charsheet dakhil korile arokhie adalatot aji charsheet oboshe dakhil korar pisot matro 21 harite somapto hoise rajkanyar charsheet ekhini kotha apuhor lahise ekhini kotha janibo pora goise aru despur arokhie dakhil korise charsheet charsheetot ullekh nai hotel taj vivantar nam charsheetot ullekh nai pankaj sadhunidarar nam hotel vivantar party aayojon korisil pankaj sadhunidare aru ji party pra ulai goisil nikha rajkanya baruah aru tar pisote ei ghotonato songhorito hoise ভয়ংকৰ এক দুৰ্ঘটনা য'ত 9জনকৈ শ্ৰমিক আহত হৈছিল আৰু এগৰাকী ব্যক্তিয়ে দুয়োখন ভৰি চিকিৎসালয়ত হেৰুৱাবলগীয়া হৈছিল আৰু ৰাজকন্যাৰ বিৰুদ্ধে দাখিল হৈছে চাৰ্জশ্বীট ডেৰ পৃষ্ঠাৰ চাৰ্জশ্বীট দিছে আৰক্ষীয়ে মাত্ৰ 21 হাৰিতে সমাপ্ত হৈছে ৰাজকন্যাৰ বিৰুদ্ধে চাৰ্জশ্বীট অৱশ্যে তাত হোটেল তাজ ভান্তাৰ কথা উল্লেখ নাই চাৰ্জশ্বীটত আৰু লগতে পংকজ সাধুনিদাৰ যিগৰাকী ব্যক্তিয়ে তাত আয়োজন কৰিছিল পাৰ্টিৰ সেইদিনা সেই ব্যক্তিগৰাকীৰো কোনো ধৰণৰ নাম উল্লেখ নাই চাৰ্জশ্বীটত Dipawali nikha rajyot keibatao hinkhatmok ghotona marpitor ghotonak loi uttopto hoi pore Golaghator 1 number goroi mari Nogar Botodrowat surir obhijogot mohilak soluwa hol okotthyo nirjaton ekangkho unmad luke solale nirjaton aru anate chatro katokok kendro kori arokkhir biruddhe khub nazirar mekipur bakhir Dipawali nikha rajyor bhinno sthanot songhorito hol keibatao hinkhatmok poristhiti Nogar Botodrowat Mukhisuri Rovisgot Mohila Talibani Hasti Governor Solis Posuri Agaraki Mohila Korot Kunu Notokar Huzuklui Provekurisil Asadul Mulna Namarazonlu Aru Yarpisote Mohila Graki Rute Mukhisuri Rovisukuli Asadul Mulai Mohila Graki Hat Puribandisola in Nilzaton E Cotonar Kopor Lapuri Cotonasuli to Postitua Botodrowa Arokie Mohila Graki Kutar Kore Muktoki Mohila Graki Rovisuk ঘৰত কোনো নথকাৰ হুজুক লৈ আসাদুল মুল্লাই যৌন নিৰ্যাতনৰ চেষ্টা চলাইছিল তেওঁ মহিলাগৰাকীয়ে চিঞৰ বাখৰ আৰম্ভ কৰাত ঘটনাক ভিন্ন ৰূপ দিবৰ বাবে আসাদুল মুল্লাই তুলে মুৰ্গী চুৰিৰ অভিযোগ তমুত্তৰ আছে আমাৰ ছালিৰ নৰা হৈছে অপারেশন কৰে তে একটা সময়তে তারপৰে দা আসাদুল মুল্লা যায় আমাৰ ইজ্জত মৰবে লাগে গৰ উঠছে তা আমি ফান্দে মৰে দৰছি ধৰাৰ পৰে দা সারা মানুহ গছে যাওয়ার পৰে দা আমার মারফিট করছে কইরা গর্তে হাসছে আনছে গাবরা আসছে গাবরা দেখকে আমার মারফিট দেখকে গাবরা আসছে আয়া মুজাক্কির জাকির আসাদুল মোল্লা জালাল রশিদ আর ফারুক মুক্তার এরি স্যার আমারা জুরজুম কইরা দেখতেন গুলাঘাটর মোহরামুখর এক নম্বর গরুমারি মারপিটর ঘটনা কেন্দ্র করে সৃষ্টি হয় উত্তপ্ত পরিস্থিতি এই ঘটনাত মৃত্যু হয় এজন যুবকর কমারগাঁও আৰক্ষী থানাৰ অন্তৰ্গত এক নম্বৰ গৰুমাৰিত প্ৰথমতে হৈছিল দুই ফৈদৰ মাজত মাৰপিটৰ ঘটনা পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ ঘটনাস্থলীত উপস্থিত হৈছিল আৰক্ষী কৰ্তব্যৰত আৰক্ষীক ৰাইজে বাধা প্ৰদান কৰাৰ পিছতেই আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ লাঠিচালনা কৰে আৰক্ষীৰ লাঠিচালনাত আহত হয় কেইবাজনো পুৰুষ আৰু মহিলা স্থানীয় ৰাইজে সদৰি কৰা মতে সীমান্ত হাজৰিকা নামৰ এজন যুৱকে তেওঁৰ দোকানৰ সমীপতেই দোকান দিয়া আন এজন মাছ বেপাৰীক বিনা কাৰণতে মারপিট কৰাৰ পিছৰ পৰাই উদ্ভৱ হয় হিংসাত্মক পৰিস্থিতি আৰক্ষীৰ লাঠিচালনাৰ পিছতেই ওচৰৰে এটা পুখুৰীত হিমান্ত হাজৰিকাৰ মৃতদেহ উদ্ধাৰ হয় কিন্তু কেনেকৈ যুৱকজনৰ মৃত্যু হল সেয়া এতিয়াও ৰহস্যজনক লক্ষণীয়ভাৱে এই হিমান্ত হাজৰিকাই বিগত বৰ্ষত নিজ পত্নীক হত্যাৰ অভিযোগত কাৰাবাস খাটিছিল নাজিৰাৰ মেকিপুৰতো আৰক্ষী এজন লোকক আটক কৰাক লৈ সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি নিখা মেকিপুৰ চাহ বাগিচাৰ এজন লোকক আটক কৰিছিল নাজিৰা আৰক্ষীয়ে আটকাধীন ব্যক্তিজনৰ খবৰ ল'বলৈ যোৱা লোকক আৰক্ষীয়ে প্ৰহাৰ কৰাৰ অভিযোগ তুলি শুকুৰবাৰে পুৱাৰে পৰা স্থানীয় ৰাইজে পথ অৱৰোধ কৰি পৰিস্থিতি উত্তপ্ত কৰি তোলে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট দীপাৱলীৰ নিশা আনহাতে ৰাজ্যত সংঘটিত হ'ল ইটোৰ পিছত সিটো অগ্নিকাণ্ড